So, এতিয়া বাজিছে 8:15 So, আমাৰ মেডাম উঠিছে 8টা মানত এটা বিছনাতে কৰি আছে চাই তাতে কি কৈছে তাই ড্ৰেছ চাব হা ড্ৰেছ পিন্ধি আৰামছে বহি আছে চাই আমাৰ বোৱাৰী ক'লে গ'ল এইটো বোৱাৰী বিছনা লগাই আছে এতিয়া বেছি দেৰি হোৱা নাই আজি সোনকালে উঠিছে 8:20 হৈছে মেডামক চাওঁতে আৰু মোৰ পিন্ধিছে মোৰ স্পৰ্টিং চাওঁ দেখা মোৰ অষ্ট্ৰেলিয়ান স্পৰ্টিং দেখছা মোৰ স্পৰ্টিং পিন্ধি কেনে আছে সেইটো লং পেণ্ট চা আৰু বোৱাৰী আধুনিক যুগৰ আধুনিক বোৱাৰী এই চাওক বোৱাৰীৰ মচল এখন বোৱাৰী আধুনিক যুগৰ আধুনিক বোৱাৰী বিছনা লগাই আছে এতিয়া ইস তাতো ইমান কষ্টৰ কাম কৰিছে বিছনা লগাইছে চাওক কি